নমস্কার, মোৰ নাম শ্ৰী নিউতন পেগু। মই বৰ্তমান চিলাপথাৰ কলেজত বি এ ছিক্স ছেমিষ্টাৰত পঢ়ি আছোঁ। মই আজি স্বচ্ছ ভাৰত অভিযানৰ ওপৰত দুআষাৰমান ক'ম বুলি ভাবিছোঁ, ভুল হ'লেই ক্ষমা কৰিব। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2014 চনৰ 2 অক্টোবৰ দিনা স্বচ্ছ ভাৰত অভিযান শুভাৰম্ভ কৰে। এই অভিযানৰ প্ৰধান উদ্দেশ্য হ'ল ভাৰতক স্বচ্ছতাৰ দিশে আগবঢ়াই এখন স্বচ্ছ ভাৰত গঢ়ি তোলা। 2019 চনৰ 2 অক্টোবৰৰ ভিতৰত স্বচ্ছ ভাৰত গঢ়ি তোলাত কৃতকাৰ্যতা কৰা এই অভিযানৰ প্ৰধান লক্ষ্য হিচাপে ধৰি লোৱা হৈছে। ইয়াৰ জৰিয়তে 2019 চনৰ 150তম গান্ধী জয়ন্তীৰ দিনা মহাত্মা গান্ধীক প্ৰকৃত শ্ৰদ্ধাঞ্জলি দিয়া হ'ব বুলি ভবা হৈছে। প্ৰত্যেকজন ব্যক্তি স্বচ্ছ ভাৰত অভিযানত জড়িত হ'ব লাগিব। প্ৰত্যেকজন ব্যক্তি স্বচ্ছ ভাৰত অভিযানৰ অংশীদাৰ হ'ব লাগিব। চৰকাৰে যিমানে আঁচনি প্ৰস্তুত নকৰক কিয়, চৰকাৰে যিমানে নীতি নিয়ম প্ৰস্তুত নকৰক কিয়, আমি যদি অচেতন নহয়, প্ৰত্যেকজন নাগৰিকে যদি অচেতন নহয়, তেন্তে এখন স্বচ্ছ ভাৰত গঢ়ি তোলাটো সম্ভৱ নহয়। মই স্বচ্ছ ভাৰত অভিযানৰ সম্পূৰ্ণ অংশীদাৰ হৈছোঁ। মহাত্মা গান্ধীয়ে এনে এখন ভাৰতৰ সপোন দেখিছিল যিখন ভাৰত স্বাধীনতাৰ লগতে পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু উন্নতি হ'ব। মই স্বচ্ছতাৰ প্ৰতি দায়বদ্ধ হ'ম আৰু স্বচ্ছতাৰ কাৰণে সময় নিয়োজিত কৰিম। মই য'তে ত'তে আৱৰ্জনা নেপেলাম আৰু আনকো পেলাব নিদিম। বিশ্বৰ যিবোৰ দেশ স্বচ্ছতা, যিবোৰ দেশ চাফ চিকুণ, এইবোৰ দেশৰ নাগৰিকে স্বচ্ছতাৰ প্ৰতি দায়বদ্ধ আৰু তেওঁলোকে য'তে ত'তে আৱৰ্জনা নেপেলায়। স্বচ্ছ ভাৰত অভিযানৰ অংশীদাৰ হিচাপে মই প্ৰথম পদক্ষেপ ল'ম। নিজৰ ঘৰৰ পৰা, নিজৰ ওচৰ চুবুৰীয়াৰ পৰা, নিজৰ গাঁৱৰ পৰা, নিজৰ কৰ্মস্থানৰ পৰা স্বচ্ছ ভাৰত অভিযান সাৰ্থক কৰিবৰ কাৰণে মই জলিয়ে গলিয়ে, গাঁৱে গাঁৱে স্বচ্ছ ভাৰত অভিযানৰ বাণী প্ৰচাৰ কৰিম। পৃথিৱীখনে একমাত্ৰ গ্ৰহ যিখন গ্ৰহত আমি বসবাস কৰিব পাৰোঁ, কিন্তু জীৱশ্ৰেষ্ঠ মানুহে এই পৃথিৱীখনকে বাস অনুপযোগী কৰি তুলিছে। আমি যদি য'তে ত'তে আৱৰ্জনা পেলাওঁ, স্বচ্ছতাৰ প্ৰতি গুৰুত্ব নিদিওঁ, তেন্তে পৃথিৱীখন এদিন মানৱ পৰিস্থিতিৰ সৃষ্টি হ'ব। ইয়াৰ কাৰণে জগৰীয়া হ'ব মানৱ জাতি। এই জীৱসৃষ্টি হিচাপে আমি স্বচ্ছতাৰ প্ৰতি গুৰুত্ব দিব লাগে। আমি যদি প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ ঘৰখনৰ চাৰিওফালখন পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখে, স্বচ্ছতা বজাই ৰাখে, তেন্তে স্বচ্ছ ভাৰত অভিযানত সহায় কৰাৰ লগতে বিভিন্ন বেমাৰ আজাৰৰ পৰা হাত সাৰিব পাৰি। এইহে সকলোৱে নিজৰ ঘৰখনৰ পৰাই স্বচ্ছ ভাৰত অভিযান আৰম্ভ কৰক। স্বচ্ছ ভাৰত অভিযান সফলতাৰ কামনাৰে মোৰ চমু বক্তব্য ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।